নমস্কাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল জুনু স্কুকিংলৈ আশা কৰো আপোনালোক ভালে কুশলে আছে যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পাই লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব কমেন্ট কৰিব লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজি মই বনাবলৈ গৈ আছো বহুতেই ইজি আৰু টেষ্টি এটা ৰেচিপি সঁচাকৈ এই ৰেচিপিটো বনাবলৈ সহজ হোৱাৰ উপৰিও খাবলৈ বহুতেই টেষ্টি হয় এই ৰেচিপিটো মই কেনেদৰে বনাইছো তাকে দেখুৱাবলৈ যাব লাগিব মোৰ পাকঘৰলৈ গতিকে বলক দেৰি নকৰি যাওঁ মোৰ পাকঘৰলৈ আজি মই বনাবলৈ ওলাইছো তিল চিকেন তাৰ বাবে মই লৈছো 1 কিলো জুখত চিকেন আয়া তিল ৰসুন জিৰা আৰু তেজপাত এইফালে লৈছো শুকান জলকীয়া কেইটামান আৰু এইফালে লৈছো দুটা পিয়াজ আগতীয়াকৈ কাটি লৈ দিছো কাটিয়ে লৈ লৈছো মই একেবাৰে আৰু জলকীয়াৰ পৰিমাণটো আপোনালোকে কম বেছি কৰি ল'ব পাৰে যদি হে বেছিকৈ জলকীয়া খাই ভাল পায় বেছিকৈ দিব পাৰে আৰু কমকৈ লাগিলে ইয়াতকৈ কমও দিব পাৰে জলকীয়া লৈ টেষ্টৰ কোনো বিশেষ কোনো হেৰি নখতে টেষ্টৰ এই কাৰণে আপোনালোকে জলকীয়াটো কম বেছি কৰিব পাৰে এইফালে মই চিকেনখিনি অকমান সময়ৰ বাবে মেৰিনেট কৰি থৈ দিম তাতে দিছো নিমখ হালধি আৰু কেঁচা মিঠাতেল অকমান দি পেলাই এইখিনি অকমান সময়ৰ বাবে মই মেৰিনেট কৰি থৈ দিম এয়া মই চিকেনখিনি ভালদৰে মঠি এনেদৰে হানি লৈছো আৰু এইখিনি অকমান সময় মই মেৰিনেট কৰি অলপ সময়ৰ বাবে থৈ দিম এইফালে আহিছো মই গেছৰ ফালে গেছত এখন কেৰাহী উঠাই দিছো কেৰাহীখন গৰম হোৱাত এতিয়া মই এই তিলখিনি অকমান সময় ভাজি লৈ লম ভাজি ললে ভাল হয় এই কাৰণে মই অকমান সময় ভাজি লৈ লম এয়া মই তিলখিনি ভাজি লৈছো তিলখিনিৰ ওপৰতে এতিয়া মই শুকান জলকীয়া কেইটাও দি দিম শুকান জলকীয়া কেইটাও অকমান সময় ভাজিলে পিচিবলৈ বহুত ইজি হয় এই কাৰণে শুকান জলকীয়া কেইটাও মই একেবাৰে তিলৰ লগতে ভাজি লৈছো তিলকেটা ভাজতে আপোনালোকে গম পাব তিলকেটা ফুটিবলৈ আৰম্ভ কৰিব কোনটো পৰ্যায়লৈকে ৰাখিব লাগে হিটো পৰ্যায়ত আপোনালোকে গম পাই যাব আৰু তিলৰ পৰা এটা ধুনিয়া সেন্ট ওলাব তেতিয়াই আপোনালোকে গম পাব যে তিলকেটা ভজা হৈ গৈছে এতিয়া মোৰ তিলকেটা ভজা হৈ গৈছে গেছৰ ফ্লেমটো মই অফ কৰি লৈছো এতিয়া মই আহিছো পটা এখন লৈ মছলাখিনি ৰেডি কৰি লৈ লওঁ মই মছলাখিনি এবিধকৈ পিছি লম গুটেখিনি একেলগে পিছিম কিন্তু এবিধকৈ পিছিম এবিধকৈ পিছিলে মানে গুটেখিনি বস্তু সম্পূৰ্ণকৈ পিছ খাই যায় এয়া মই শুকান জলকীয়া কেটা প্ৰথমতে পিছি ললো তাৰ পিছতে দিছো তিলখিনিও মই অকমান পিছি লৈ লম এবিধকৈ পিছি ললে গুটেখিনি বস্তু ভালদৰে একদম গুৰি হৈ যায় সেই কাৰণে মই এবিধকৈ দি আছো এয়া তিলখিনি আধা পিছা হৈছে এনেদৰে তিলখিনি প্ৰথমতে মই পিছি ললো এতিয়া দি দিছো জিৰা ৰসুন এইখিনিও একেলগে মই পিছি লৈ লম এইখিনি বস্তু একেই জাতীয় এই কাৰণে মই একেলগে গুটেখিনি বস্তু পিছি লৈ ললো এতিয়া অকমান পানী দি ভালদৰে এইখিনি পিছি লম বহুত শুকান হৈ আছে এই কাৰণে মই আৰু ইয়াতে অকমান পানী দিছো পানী দি এইখিনি ভালদৰে পিছি লৈ লম এই মছলাখিনি যিমানেই মিহি হয় হিমানে তৰকাৰীখনৰ সোৱাদ বাঢ়ি যায় সেই কাৰণে যিমান পাৰি হিমান মিহিকৈ এইখিনি বস্তু পিছি ল'ব লাগে আপোনালোকে ইচ্ছা কৰিলে এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰতো পিছি ল'ব পাৰে মই পটাতে পিছি ললো এয়া দেখিছেনে ইমান ধুনিয়া মিহি হৈছে এই মিহি হোৱালৈকে আপোনালোকে এই মছলাখিনি পিছি ল'ব এই মছলাখিনি পিছা হৈ গৈছে এতিয়া মই পটাৰ পৰা উঠাই লৈ লম এয়া মই পটাৰ পৰা মছলাখিনি উঠাই ললো এই তিলৰ তৰকাৰীখন মছলাখিনিৰ ওপৰতে সম্পূৰ্ণ নিৰ্ভৰ কৰে সোৱাদৰ তাৰতম্য নিৰ্ভৰ কৰে সোৱাদটো বেছি আহে এনেদৰে ধুনিয়াকৈ একদম মিহি হোৱালৈকে পিছি ল'ব লাগে তিলটো এইফালে আহিছো গেছৰ ফালে গেছত কেৰাহী এখন উঠাই দিছো আৰু কেৰাহীখন গৰম হোৱাত এতিয়া দি দিছো মই মিঠাতেলটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসাৰে দি দিব এয়া মিঠাতেল গৰম হৈছে মিঠাতেল গৰম হোৱাত ইয়াতে দি দিছো তেজপাত দুখিলা আৰু কাটি ৰখা পিয়াজখিনি এতিয়া মই গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি লৈ লম ইয়াতে দি দিছো এচামুচ হালধি গুৰি এতিয়া মই পিয়াজখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি লৈ লম
পিঁয়াজৰ পৰা কেঁচা গোন্ধ যোৱালৈকে মই এইখিনি লৰাই ভাজি আছোঁ। এতিয়া এয়া পিঁয়াজখিনি ভজা হৈ গৈছে। ইয়াৰে ওপৰতে দি দিছোঁ সেয়া যে মছলাৰ পেষ্টটো বনাই লৈছোঁ, তিল, ৰচুন আৰু জিৰাৰ পেষ্টটো ইয়াতে মই দি দিছোঁ। এই পেষ্টটো দি পেলাইও ভালদৰে আকৌ লৰাই ইয়াৰ পৰা তেল এটা ওলোৱালৈকে মই ভাজি ল'ম। তিলৰ পৰা তেল এটা ওলাই আপোনালোকে জানেই সকলোৱে। এই তিলৰ পৰা তেলটো ওলোৱালৈকে মই ভাজি লৈ ল'ম। এয়া দেখিছেনে তেল এৰিবলৈ আৰম্ভ কৰিছে। এইটো পৰ্যায়লৈকে আপোনালোকে মছলাখিনি ভাজি ল'ব। আৰু মছলাখিনি ভাজোঁতে মই গেছৰ ফ্লেমটো হাই কৰিয়ে লৈছোঁ। এতিয়া মই দিছোঁ চিকেনখিনি। চিকেনখিনি মই দি দিছোঁ। চিকেনখিনি দি পেলাই ভালদৰে ইলুটিকৈ লৰাই দিছোঁ। আৰু ইয়াতে মই আগতে নিমখ দিছিলোঁৱে মেৰিনেট কৰি থওঁতে, তথাপিতো কম হ'ব পাৰে, সেইকাৰণে আৰু অকণমান আন্দাজমতে নিমখ দি দিছোঁ। নিমখখিনি দি পেলাই আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ। লৰাই দি ঢাকনিখন দি 10 পৰা 5 মিনিট সময়লৈকে এইখিনি সিজিবলৈ দিম। আৰু এতিয়া মই গেছৰ ফ্লেমটো একেবাৰেই কমাই দিছোঁ। এয়া তৰকাৰীখন চিকেনখিনি ভজা চাই লৈছোঁ, ঢাকনিখন উঠাই পেলাই। এয়া আধা ভজা হৈ গৈছে। চিকেনৰ পৰাও তেল এৰিবলৈ আৰম্ভ কৰিছে। এতিয়া সময় হৈছে প্ৰয়োজন অনুসাৰে পানী দিয়াৰ। পানীৰ অনুমানটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসাৰে দি দিব। আপোনালোকক যিমানখিনি লাগে বুলি ভাবে সিমানখিনিহে পানী দিব। মই বেছি পানী ব্যৱহাৰ কৰা নাই, এইখিনি পানী ব্যৱহাৰ কৰিছোঁ। কিন্তু ইয়াৰ পৰাও মই একেবাৰে শুকাই যোৱালৈকে এই তৰকাৰীখন মই গ্ৰেভি বনাই লৈ ল'ম। এয়া মই পানী দি দিলোঁ। পানী দি পেলাই এতিয়া মই ঢাকনি লগাই আকৌ মই 10 মিনিট সময়লৈকে এইখিনি উতলিবলৈ দি থৈ দিম। এতিয়া মই গেছৰ ফ্লেমটো হাই কৰিয়ে দিছোঁ। মই গেছৰ ফ্লেমটো হাই কৰি দিছোঁ আৰু এই তৰকাৰীখন ভালদৰে উতলিবলৈ দিছোঁ। মই ঢাকনিখন উঠাই এবাৰ চাই লৈছোঁ। তৰকাৰীখন ধুনীয়াকৈ উতল আহিছে। আৰু গেছৰ ফ্লেমটো একেবাৰে হাই কৰিয়ে থৈ দিছোঁ। আকৌ এবাৰ মই ঢাকনিখন লগাই এইখিনি উতলিবলৈ দিছোঁ। এতিয়া মই ঢাকনিখন উঠাই চাইছোঁ। তৰকাৰীখন মোৰ সম্পূৰ্ণ খাবলৈ ৰেডি হৈ গৈছে। গ্ৰেভিটো হৈ গৈছে। এইটো পৰ্যায়লৈকে মই ৰাখিছোঁ। আপোনালোকে ইয়াতকৈও শুকাব বিচাৰিলে ইয়াতকৈও শুকাই ল'ব পাৰে। মোক এইখিনি লাগিব বুলি মই প্ৰয়োজন অনুভৱ কৰিছোঁ, সেইকাৰণে মই এইটো পৰ্যায়তে ৰাখি থৈ দিছোঁ। মই দি দিছোঁ গৰম মছলা। গৰম মছলাখিনি দি পেলাইও আকৌ এবাৰ মই উতলিবলৈ দিছোঁ। মই আকৌ এবাৰ উতলিবলৈ দি পেলাই এইটো পৰ্যায়লৈ মই ৰাখি থৈ দিছোঁ। মোৰ তৰকাৰীখন সম্পূৰ্ণ ৰেডি হৈ গৈছে। আৰু গেছৰ ফ্লেমটো মই হাই কৰিয়ে এইখিনি উতলাই আছোঁ। মোৰ চিকেন সম্পূৰ্ণ ৰেডি হৈ গৈছে। পৰিৱেশনৰ বাবে মই গৰম ভাতৰ লগত উলিয়াই লৈছোঁ। আপোনালোকে এনেদৰে গৰম ভাতৰ লগত পৰিৱেশন কৰিবচোন। সঁচাকৈ এই তিলৰ চিকেনখন বহুত খাবলৈ টেষ্টি হয় আৰু বনাবলৈ বহুতেই ইজি। আগতে যদি খাই পোৱা নাই, এবাৰ ভাল পালে আপোনালোকৰ ফেমিলি ফ্ৰেণ্ডৰ মাজত এবাৰ ট্ৰাই কৰি চাব। আৰু সঁচাকৈয়ে যদি ভাল পাইছে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। লগ পাম আন এটা নতুন ভিডিঅ' ৰেচিপিৰ সৈতে। তেতিয়ালৈ সুস্থ থাকক, সুখত থাকক। বাই বাই।